নমস্কার বন্ধুসকল, মই মজিদৰ আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, পুৰণি 500 টকীয়া আৰু 1000 টকাৰ নোট বন্ধ কৰাৰ পিছত এইবাৰ ভাৰতীয় ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ চকু পৰিছে পুৰণি 5 টকীয়া 10 টকীয়া আৰু 100 টকীয়া নোটৰ ওপৰত। হয়, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, 2021 চনৰ মাৰ্চ মাহৰ পৰা ভাৰতবৰ্ষত বন্ধ হৈ পৰিব পুৰণি 5 টকীয়া 10 টকীয়া আৰু 100 টকীয়া নোটৰ প্ৰচলন। এই কথা জনাইছে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ এগৰাকী এছিষ্টেণ্ট মেনেজাৰে। হঠাৎ কিয় ভাৰতীয় ৰিজাৰ্ভ বেংকে এই সিদ্ধান্ত গ্ৰহণ কৰিলে? মাৰ্চ মাহৰ পৰা কেতিয়াৰ পৰা এই টকা বন্ধ হৈ পৰিব? যদি বন্ধ হৈ পৰে আপুনি এই টকাসমূহ কি কৰিব? আপোনাৰ হাতত যি পুৰণি 5 টকীয়া 10 টকীয়া বা 100 টকীয়া নোট আছে, আজি মই আপোনালোকক এইটো বিষয়ক লৈ সবিশেষ এইটো ভিডিঅ'তে জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে এতিয়া এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দেখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন মই সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব, ডাঙৰ খবৰ। মাৰ্চ মাহৰ পৰা বন্ধ হ'ব পুৰণি 5 টকীয়া 10 টকীয়া আৰু 100 টকীয়া নোট, ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আকৌ সাজু হওক, বিমুদ্ৰাকৰণৰ জৰিয়তে 500 আৰু 1000 টকাৰ নোট বন্ধ হোৱাৰ পিছত এইবাৰ ভাৰতীয় ৰিজাৰ্ভ বেংক সাজু হৈছে পুৰণি 5 টকীয়া 10 টকীয়া আৰু 100 টকীয়া নোটৰ প্ৰচলন বন্ধ কৰিবলৈ। শুকুৰবাৰ এই সম্ভাৱনাৰ কথা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ এছিষ্টেণ্ট জেনেৰেল মেনেজাৰ বি মহেশে জনাইছে। মেংগালুৰু জিলা ছিকিউৰিটি কমিটি আৰু জিলা কাৰেঞ্চি মেনেজমেণ্ট কমিটিৰ উদ্যোগত অনুষ্ঠিত এখন সভাত অংশগ্ৰহণ কৰি মহেশে কয় যে বৰ্তমান প্ৰচলিত পুৰণি 5 টকীয়া 10 টকীয়া আৰু 100 টকীয়া নোটৰ প্ৰচলন বন্ধ কৰিবলৈ সাজু হৈছে ভাৰতীয় ৰিজাৰ্ভ বেংক। সকলো ঠিকে থাকে থাকিলে অহা মাৰ্চ এপ্ৰিলৰ পৰা বন্ধ হৈ পৰিব পাৰে পুৰণি নোটসমূহৰ প্ৰচলন, আৰু ইয়াৰ বাবে নতুন নোটৰ ব্যৱস্থা কৰিছে ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা। আনহাতে বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানে 10 টকীয়া মুদ্ৰা ল'বলৈ অমান্তি হোৱা বা সন্দেহৰ চকুৰে চোৱাৰ ফলত ব্যাপকভাৱে আৰ বি আই ক্ষতিৰ সন্মুখীন হৈছে বুলি জনাই বি মহেশে। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে অহা মাৰ্চ এপ্ৰিল মাহৰ পৰা ভাৰতবৰ্ষত পুৰণি 5 টকীয়া 10 টকীয়া আৰু 100 টকীয়া নোটৰ প্ৰচলন বন্ধ হৈ পৰিব পাৰে। ভাৰতীয় ৰিজাৰ্ভ বেংকে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে।